আজি হৈছে 26 জুলাই আৰু 1982ৰ আজিৰ দিনটোতে দিখৌমুখৰ লগতে শিৱসাগৰবাসীৰ ৰাইজৰ মাজত উচ্চ শিক্ষাৰ জ্ঞান বিলাবলৈ কাৰণে এই দিখৌমুখ কলেজৰ নিৰ্মাণ কৰা হৈছিল। আজি হৈছে তেওঁলোকৰ প্ৰতিষ্ঠা দিৱস আৰু আজিৰ দিনটোতে মই উপস্থিত আছোঁ দিখৌমুখ কলেজৰ এই প্ৰাংগণত। দেখিবলৈ পাইছে এখন দিখৌমুখ কলেজ বেক চাইডে, ভিতৰলৈ সোমাই যাম ভিতৰত কি কি আছে। আৰু এই দিখৌমুখ কলেজখন আছে মোগলপুখুৰীৰ পাৰত। মোগলপুখুৰী যিহেতু শুনিছে আহোম হিষ্ট্ৰীত থকা এটা নামী পুখুৰী যোনটো মোগলপুখুৰী, এই পুখুৰী পাৰতে আছে দিখৌমুখ কলেজ। আৰু আপোনালোকক আজি দেখাম দিখৌমুখ কলেজ আৰু এই মোগলপুখুৰী হিষ্ট্ৰীৰ বিষয়ে অলপ আপোনালোকৰ মাজত ক'বলৈ চেষ্টা কৰিম। এভৰিৱান, দিছ ইজ ইয়ৰ ফ্ৰেণ্ড এমপি ভেনত সিং, এমপি বিজ ব্লগ। ৱেলকাম বেক টু দ্য চেনেল। দিখৌমুখ কলেজ আৰু এইটো হৈছে মোগলপুখুৰী যোনডোখৰ, এই জেগাডোখৰ নাম যোনটোৰ ঠাই মানে যোনটো পুখুৰীৰ পৰা পৰিছে সেই পুখুৰীটো হৈছে মোগলপুখুৰী। এইটোৱে মোগলপুখুৰী আৰু সেই মোগলপুখুৰী পাৰতে আছে এখন দিখৌমুখ কলেজ। আৰু এই পুখুৰীটো এটা বহুত ডাঙৰ হিষ্ট্ৰী আছে, এই হিষ্ট্ৰীটো মই কৈ দিছোঁ আপোনালোকক। এই পুখুৰীটো খন্দাইছিলে কুৰংগ নয়নী। কুৰংগ নয়নী কোন এতিয়া আপোনালোকক মই গোটেইখিনি সম্পূৰ্ণ প্ৰথম পৰা কৈ দিছোঁ। এই মণিপুৰী ৰজা জয়সিংহ আছিলে মণিপুৰৰ ৰজা, আৰু সেই মণিপুৰী ৰজাক মানে আক্ৰমণ কৰিছিলে এটা টাইমত। আৰু আক্ৰমণ কৰোঁতে তেওঁ পলাই আহিছিলে আৰু তেওঁ দেশখন মানে লৈ লৈছিলে ৰাজ্যখন। আৰু তেতিয়া সেই তেওঁ পলাই আহিছিলে আৰু পলাই আহি আছিলেহি তেওঁ আমাৰ আহোম ৰজাৰ ওচৰত, তেওঁ যিহেতু সহায়ৰ ভিক্ষা খুজিছিলে আৰু সেই তেতিয়াই তেওঁ ইয়ালৈ আহিছিলে। আহোঁতে এই আহোম ৰজাই যেতিয়া নিজৰ সৈন্য বাহিনী পঠিয়াই দিছিলে যুদ্ধ কৰিবলৈ, তেতিয়া সেই সৈন্য বাহিনী আমাৰ আহোম ৰজাই তেওঁ লৈ গৈছিলে লগত, জয়সিংহই লৈ গৈছিলে লগত। আৰু তেওঁ লৈ গৈ সেই খালি লৈ গৈ তেওঁ পোৱাবগৈ নোৱাৰিলে কাৰণ তেওঁ ৰাস্তাত মানে বাটটো হেৰুৱালে আৰু হেৰুৱাই জংঘলতে বহুত দিন ফচি থাকিলে। আৰু সেইখনো এটা বেলেগ এটা হিষ্ট্ৰী আছে, লতা কটা ৰণ বুলি কয় সেইখন, সেইটো বিষয়ে পিছত ক'ম। আৰু সেই আহোম সেনা যোৱা গম পায়ে মান যিসকল আছিলে সেই মানসকল পলাই পতং দিলে কাৰণ তেওঁলোকে গম পায় যে আহোম সেনা কিমানেই পাৱাৰফুল আছিলে যে তেওঁলোকৰ ধ্বংস কৰি দিব সকলো, সেইকাৰণে তেওঁলোক আগে ভাগেই পলাই গ'ল। যেতিয়া জয়সিংহই গম পালে যে মানসকল আগতেই আহোম অহা গম পাই পলাই গ'ল, তেতিয়াই জয়সিংহই মনত অতি আনন্দিত হৈ নিজৰ এজনী কন্যাক এই আমাৰ আহোম সেনালৈ দিম বুলি তেওঁ ঠিক কৰিলে। আৰু সেই আপোনালোকে জানে চাগে আহোমৰ দিনত, আহোম ৰাজত্বৰ দিনত বা এনেই ৰজা কালত আপোনালোকে জানে যে কিবা ভাল লাগিলে ৰজাই নিজৰ মূল্যৱান বস্তু বেলেগৰ দি দিয়ে, মানে যাৰ কাৰণে কিবাটো উন্নতি হয় বা কিবা এটা হয় সেই তেতিয়া তেওঁলোকে দি দিয়ে সেই বস্তুখিনি, ভাল কিবা নিজৰ ভাল লগা বস্তু এটা। সেইটোৱে হ'ল নিয়ম আৰু সেইটোৱে মানি পেলাই আহোম ৰজাক জয়সিংহই নিজৰ এজনী কন্যা দান কৰিছিলে আৰু সেই কন্যাৰ নাম হৈছে কুৰংগ নয়নী। সেই কুৰংগ নয়নীক আহোম ৰজালৈ বিয়া দিছিলে আৰু সেই কুৰংগ নয়নীয়ে খন্দাইছিলে এইটো পুখুৰী, তেওঁক আনি ইয়াতে ৰখা হৈছিলে আৰু সেই পুখুৰীটো তেওঁৱে খন্দাইছিলে আৰু এইটো নাম দিয়া হৈছিলে মোগলপুখুৰী। আৰু মোগল মানে মণিপুৰী ভাষাত হৈছে পানী, এইটো মণিপুৰী ভাষাত মোগল মানে হৈছে পানী আৰু এইটোৱে হৈছে মোগলপুখুৰী আৰু তাৰ হিষ্ট্ৰী। সেইটোৱে মই যিমানটো জানো সিমানখিনি আপোনালোকক জনাব চেষ্টা কৰিলোঁ। আৰু এইখন হৈছে কলেজ, আজি চলা দিখৌমুখ কলেজ আৰু এইখন আজি 40 বছৰ কমপ্লিট কৰিলে আৰু বহুত খিনি মানুহ ইয়াৰ পৰা ধুনীয়াকৈ পঢ়া শুনা কৰি ওলাই গৈছে। আজি ডাঙৰ ডাঙৰ মানুহ আছে বহুত ইয়াতে, মোৰ ঘৰৰ মানুহেও পঢ়া ইয়াতে পঢ়িছে বহুতে, দেখিছে। সেইখনেই হৈছে দিখৌমুখ কলেজ। সেয়া বাকী আজি ভিডিঅ'টো এইখিনি আপোনালোকক দেখাবলৈ আনিছিলোঁ। আৰু এই পুখুৰীটো যে দেখিছে এইটোত এতিয়া সংৰক্ষিত কৰা হৈছে আৰু ইয়াত বহুত মাছ কাছ পোহা হয়,
ডাঙৰ ডাঙৰ কাছ পুহিছে আৰু আজি বহুতখিনি বৃক্ষ ৰোপণ কৰা হৈছে দেখিছে, এইবোৰ সৰু বৃক্ষ ৰোপণ কৰিছে যিহেতু আজি প্ৰতিষ্ঠা দিৱস। আৰু সেয়াই মই দেখাবলৈ আপোনালোকক আহিছিলোঁ আজি। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু সকলোকে মাজত বিলাই দিব। এইটো এটা হিষ্ট্ৰীত নাম থকা পুখুৰী, যিহেতু আমি সকলোৱে জনাটো উচিত যে আহোম হিষ্ট্ৰীত যিহেতু এইটো নাম থকা এটা পুখুৰী হয় আমাৰ। আৰু কুৰুংগ নয়নী কোন আৰু মণিপুৰী ৰজা কেনেকৈ আহি ইয়াত পালেহি তাৰ বিষয়ে আপোনালোকক মই বিশেষ নেক্সট আৰু এটা যদি ভিডিঅ' বনাব পাৰোঁ ভালকৈ বনাই ইয়াৰ বিষয়ে ক'ম। আৰু সেয়াই আৰু এইখিনি যাতে সকলোৱে গম পায়। আৰু টুৰিজিমটো ইয়াত ডেভেলপমেণ্ট কৰা হৈছে বহুত, এই টুৰিজিমৰ কাৰণে ইয়াত বিভিন্ন কাম কৰা হৈছে। আৰু মই ভাবোঁ সকলো আহক ইয়াত এবাৰ চাওক এইবিলাক বস্তু, কিহত যিহেতু এইবিলাক বস্তু সকলোৱে জনাটো উচিত। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰক। আৰু ইয়াকে কৈ মই আজি ভিডিঅ'টো সামৰি দিম ইয়াতে। দিছ ইজ ইয়ৰ ফ্ৰেণ্ড এম পি বি এণ্ড ৱাটচিং এম পি বি ইজ ব্লগ ৱেল চাইনিং অফ। বাই বাই।